ঢিঙৰ এগৰাকী শিক্ষিত যুৱতীয়ে দাঙি ধৰিছে স্বাৱলম্বিতাৰ নিদৰ্শন, নিজৰ লগতে আনকো দিছে কৰ্মসংস্থাপন। পিংকী হাজৰিকা নামৰ স্নাতক ডিগ্ৰীধাৰী যুৱতীগৰাকীয়ে হাৰ্ডৱেৰৰ দোকান খুলি উপাৰ্জনৰ পথ মুকলি কৰিছে। মাত্ৰ 60,000 টকাৰ মূলধন লৈ আৰম্ভ কৰিছিল সৰু দোকানখন। কষ্ট আৰু কৰ্মস্পৃহাৰে যুৱতীগৰাকীয়ে এতিয়া লাভ কৰিছে সফলতা। ঢিঙৰ এগৰাকী শিক্ষিত যুৱতী, নাম পিংকী হাজৰিকা, যি নিজৰ লগতে আনকো দিছে কৰ্মসংস্থাপন। ব্যৱসায়ৰ জৰিয়তে দাঙি ধৰিছে স্বাৱলম্বিতাৰ নিদৰ্শন। অধ্যৱসায়ৰ বলত স্নাতক ডিগ্ৰী লাভ কৰি চৰকাৰী চাকৰি বিচাৰি হাবাথুৰি খাইছিল ঢিঙৰ পিংকীয়ে। কিন্তু এতিয়া এগৰাকী সফল ব্যৱসায়ী পিংকী হাজৰিকা চৰকাৰী চাকৰিৰ আশা বাদ দি হাৰ্ডৱেৰৰ দোকান খুলি পিংকীয়ে মুকলি কৰিছে নিজৰ উপাৰ্জনৰ পথ। মাত্ৰ 60,000 টকা মূলধন হিচাপে লৈ আৰম্ভ কৰিছিল হাৰ্ডৱেৰৰ সৰু দোকানখন। কষ্ট আৰু কৰ্মস্পৃহাৰে যুৱতীগৰাকীয়ে লাভ কৰিছে সফলতা। নিজৰ লগতে আনকো দিছে কৰ্মসংস্থাপন। সকলোৰে প্ৰশংসাৰ পাত্ৰ পিংকীক বহুজনে কৰে সমালোচনাও। যি কথা ব্যক্ত কৰি উচুপি উঠিল পিংকী। মোৰ মনলৈ আহিছিলে মানে যে মোৰ থুৱেদি আৰু বহুত লোকক যেন কেনেকৈ সংস্থাপন দিব পাৰোঁ। মই মনত কিন্তু এতিয়াও দুৰ্বলতা অনুভৱ কৰা নাই যে মই এজনী মহিলা হৈ পেলাই ইমান টান কাম এটা হাতত লৈছোঁ। এই ব্যৱসায়টো থুৱেদি বহুত উপকৃত হৈছোঁ, কিন্তু মোৰ দুখ লাগিছে, কিন্তু মানুহে মোক বহুত ঠাট্টা কৰে, মই এইটো বহুত দুখিত। অকল চাকৰি পোকৰত দৌৰি থাকিব নালাগে, তেওঁলোকে নিজৰ নিজৰ কৰ্ম, যিকোনো এটা কৰ্ম কৰি খাবলৈ চেষ্টা কৰিব লাগে, কাৰণ তেওঁলোকৰ টুৱেদি যেন আৰু নৱপ্ৰজন্মবিলাক আৰু ওপৰত যাব পাৰে। বুকুত অদম্য সাহস লৈ কঠোৰ পৰিশ্ৰম কৰি পিংকীয়ে সফলতাৰে আগুৱাই নিছে নিজৰ ব্যৱসায়, যি আজিৰ শিক্ষিত নিবনুৱাৰ বাবে এক অনন্য নিদৰ্শন। ঢিঙৰ পৰা ৰফিকুল ইছলাম, নিউজ লাইভ।